আজি লিটারেচার আছে, তাৰমানে ৱেষ্টাৰ্ণ লিটারেচার। প্রিপারেশন ভাল বুলি নকওঁ, এতিয়া গোটেইবোৰ খেলিমেলি হৈ যায় ন। আগতে এতিয়া পঢ়িলে মনত ৰৈছিলে বস্তুবোৰ, বিষয়বোৰ। এতিয়া পঢ়োঁ, পঢ়াৰ পিছতে কি পঢ়িলোঁ, তাৰমানে বিষয়টো কি, এতিয়া পাহৰি যাওঁ। আপোনালোকক ধন্যবাদ থাকিলে, আপোনালোকৰ মুখত প্ৰচন্ন পৰক। ধন্যবাদ ধন্যবাদ। আৰু এটা আছে, অঁ 4-0-4 দিছোঁ। মোৰ হিচাপত ভাল হ'লেও ভাল হোৱা নাই নিশ্চয়। অঁ মোৰ হিচাপত ভাল হৈছে, কাৰণ বিষয়টো যেতিয়া ধৰিব পাৰিছোঁ গতিকে ভাল হৈছে বুলিয়ে ভাবিছোঁ। কিন্তু এতিয়া কিমানে এনালাইচিছ কৰিব লাগে সেইটো এটা কথা নহয় বাৰু। অঁ ধন্যবাদ ধন্যবাদ। আজি লিটারেচার আছে, তাৰমানে ৱেষ্টাৰ্ণ লিটারেচার। প্রিপারেশন ভাল বুলি নকওঁ, এতিয়া গোটেইবোৰ খেলিমেলি হৈ যায় ন। আগতে এতিয়া পঢ়িলে মনত ৰৈছিলে বস্তুবোৰ, বিষয়বোৰ। এতিয়া পঢ়োঁ, পঢ়াৰ পিছতে কি পঢ়িলোঁ, তাৰমানে বিষয়টো কি, এতিয়া পাহৰি যাওঁ। আপোনালোকক ধন্যবাদ থাকিলে, আপোনালোকৰ মুখত প্ৰচন্ন পৰক। ধন্যবাদ ধন্যবাদ। আৰু এটা আছে, অঁ 4-0-4 দিছোঁ। মোৰ হিচাপত ভাল হ'লেও ভাল হোৱা নাই নিশ্চয়। অঁ মোৰ হিচাপত ভাল হৈছে, কাৰণ বিষয়টো যেতিয়া ধৰিব পাৰিছোঁ গতিকে ভাল হৈছে বুলিয়ে ভাবিছোঁ। কিন্তু এতিয়া কিমানে এনালাইচিছ কৰিব লাগে সেইটো এটা কথা নহয় বাৰু। অঁ ধন্যবাদ ধন্যবাদ।